আৱাৰ নৰ্থ ইষ্ট চেনেলৰ যি বাৰ্তালাপ অনুষ্ঠানলৈ আপোনাৰ আটাইকে স্বাগতম জনাইছোঁ আজি আমাৰ লগত এক বিশেষ ব্যক্তিত্ব উপস্থিত আছে যাক বাদ দিয়া আজিৰ তাৰিখত অসমৰ ৰাজনৈতিক মানচিত্ৰ আপুনি অংকন কৰিব নোৱাৰে হিজ এ লিডাৰ উইথ এ ভিছন হিজ এ লিডাৰ উইথ এ মিছন শদিয়াৰ পৰা ধুবুৰীলৈ তেখেতৰ অক্লান্ত অবিৰত যাত্ৰা আমি দেখিছোঁ আৰু ৰাষ্ট্ৰীয় পৰ্যায়ৰ ৰাজনীতিত চৰ্চিত এক ব্যক্তিত্ব এণ্ড হি ইজ ছেটিং দ্য এজেণ্ডা অসমৰ ৰাজনৈতিক ইতিহাস এয়া প্ৰথমবাৰৰ কাৰণে হৈছে যে অসমৰ কোনো নেতাৰ নেতাই এজেণ্ডা ছেট কৰিছে দিল্লীৰ সংবাদ মাধ্যমত সেই বিষয়ে চৰ্চা হৈছে সেই গোটেই বিষয়বিলাক লৈ আমি আজি আলোকপাত কৰিম আৰু সেই ব্যক্তিত্ব আন কোনো নহয় অসমৰ সন্মানীয় মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ডাঙৰীয়া আপোনাক এই অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ এটা পৰিক্ৰমা আপোনাৰ ৰাজনৈতিক পৰিক্ৰমা অসম আন্দোলনৰ মাধ্যমেৰে আৰম্ভ হৈছিলে অসম আন্দোলনৰ মাধ্যমেৰে আহি আছোঁ তাৰপিছত এটা কংগ্ৰেছৰ ছেকুলাৰ ক'ত আন ক'ট ছেকুলাৰ ডিছক'ৰ্চত আছিলে তাৰপিছত সাংস্কৃতিক ৰাষ্ট্ৰীয়তাবাদৰ অসমত এক হোটা বুলি ক'ব পাৰি এক অগ্ৰণী ভূমিকা আপুনি আজিৰ তাৰিখত লোৱা আমি দেখিবলৈ পাইছোঁ আপুনি এই পৰিক্ৰমাটো কেনেদৰে চাই হাউ ডু চি ইয়'ৰ পলিটিকেল চেল্ফ চক প্ৰথম কথা হ'ল অসমত ভাৰতীয় জনতা পাৰ্টী দুহেজাৰ চৈধ্য চনৰ আগত ভাৰতীয় জনতা পাৰ্টীৰ ৰাজনৈতিকভাৱে যিটো ইম্পেক্ট আছিল সেইটো লিমিটেড আছিল আমি যিসকল ব্যক্তিয়ে বা এটা মতবাদৰ ওপৰত বিশ্বাস কৰোঁ আমি যদি কাম কৰিব আমাৰ ইচ্ছা আছিলে বা কাম কৰাৰ যদি ক'ৰবাত স্ক'প আছিলে সেইখিনি কৰিবৰ কাৰণে আমি নিজৰ একোটা একোটা ৰাজনৈতিক মঞ্চ বিচাৰি ল'বলগীয়া হৈছিল কিন্তু ছাত্ৰ সন্থাৰ পৰা কংগ্ৰেছ আৰু কংগ্ৰেছৰ পৰা বিজেপিলৈ এই সমস্ত যাত্ৰা পথত যিটো দৰ্শন আৰু যিটো লক্ষ্য সেইটো এটাই আছিলে সেইকাৰণে বহুত ক্ষেত্ৰত মই ফিল নকৰোঁ কংগ্ৰেছত থাকোঁতেও দুহেজাৰ ছয় চনৰ পৰা আমি বদৰুদ্দিন আজমলৰ সাম্প্ৰদায়িক ৰাজনীতিক বিৰোধিতা কৰিছিলোঁ যেতিয়া আমি বিজেপিত আহিছোঁ তাৰে এক্সটেনশ্যন হৈছে যে কংগ্ৰেছত এই কামটো কৰাৰ এতিয়া পৰিৱেশ নাই গতিকে আমি ভাৰতীয় জনতা পাৰ্টীৰ মঞ্চৰ পৰা একেটা কামেই কৰিছোঁ সেইকাৰণে মই ভাবোঁ মই ব্যক্তিগতভাৱে ফিল কৰোঁ যে ছাত্ৰ সন্থাৰ দিনত যিটো কাম কৰি আছিলোঁ বা কংগ্ৰেছৰ মজিয়াত মই যিটো কাম কৰি আছিলোঁ বিজেপিৰ দিনত আজি আমি একেটা কামেই কৰি আছোঁ কংগ্ৰেছৰ দিনত প্ৰকাশ কৰিব নোৱাৰাকৈ কামখিনি কৰি থকা হৈছিল কাৰোবাক সন্মুখত লৈ কামখিনি কৰি থকা হৈছিল আজি যেনিবা ভাৰতীয় জনতা পাৰ্টীৰ মঞ্চৰ পৰা অলপ কনফিউজনৰ পৰা দূৰত থাকি বা অলপ বেকা আৰু ইনডাইৰেক্টলি কথা নকৈ স্পষ্টকৈ কথা কোৱাৰ মঞ্চখন আমি পাইছোঁ সেইকাৰণে মই এই মোৰ যাত্ৰাটোত কিবা পৰিৱৰ্তন বা কিবা নতুন কৰিবলগীয়া এটা হৈছে ক'ৰবাত নতুন আদৰ্শ এটা কাকোৱালি ল'বলগীয়া হৈছে মই সেইটো নাভাবোঁ মই ভাবোঁ যে যিটো কাম মই ছাত্ৰ সন্থাত কৰি আছিলোঁ একেটা কামেই মই কংগ্ৰেছত কৰিছিলোঁ আৰু আজিও ভাৰতীয় জনতা পাৰ্টিত আগতকৈ অলপ স্পষ্টভাৱে আমি সেই একেটা কাম কৰাৰে মঞ্চখন পাইছোঁ অসমৰ জাতীয় জীৱনক সেই অসম আন্দোলন সময়ৰ পৰা বা তাৰ আগৰ পৰা পীড়িত কৰি ৰখা এটা সমস্যা হ'ল অনুপ্ৰৱেশৰ সমস্যা এই অনুপ্ৰৱেশৰ সমস্যাই আমাৰ জাতীয় জীৱন যেন কোনোবাখিনিত যেন বাধাগ্ৰস্ত কৰি ৰাখিছে জনগাঁথনি পৰিৱৰ্তন হৈছে আমি দেখিছোঁ হৰিশংকৰ ব্ৰহ্ম কমিটিৰ তথ্যটো কৈছে পোন্ধৰখন জিলাত খিলঞ্জীয়া অস্তিত্ব হেৰুৱাই পেলোৱাৰ উপক্ৰম হৈছে ভূমিৰ অধিকাৰ লুণ্ঠিত হৈছে অসমৰ মধ্য অসম নামনি অসমত কিছুমান ঠাইৰ পৰা খিলঞ্জীয়া এক চাইক'লজিকেল এক আতংক তাত পলায়ন কৰিবলগা পৰিস্থিতিৰ সৃষ্টি হৈছে চ' আহি থকা সময়ছোৱাত এই যে অনুপ্ৰৱেশৰ সমস্যা যাতে চিৰদিনৰ বাবে নিৰ্মূল হয় আমাৰ সমাজখনে সুৰক্ষিত ৰক্ষা কবচ পায় তাৰ কাৰণে কি ভিছন দাঙি ধৰিব আপুনি অনুপ্ৰৱেশৰ যিটো সমস্যা আৰু বহু ক্ষেত্ৰত আমি অনুপ্ৰৱেশৰ সমস্যাটোৰ কথা ক'ব যাওঁতে আন এটা বস্তু আমি চাব লাগিব যে মাল্টিপ্লিকেশ্যন অৱ পপুলেশ্যন আজি মই নাভাবোঁ যে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ দিনত বহুত বেছি অনুপ্ৰৱেশ অসমত হ'ব পাৰিছে কাৰণ বৰ্ডাৰৰ বৰ্ডাৰ আগতকৈ বহু বেছি সুৰক্ষিত কিন্তু তথাপিতো প্ৰত্যেক এক জানুৱাৰীত যেতিয়া আমি নিৰ্বাচনৰ ভোটাৰ তালিকাখন দেখিম আমি দেখিম যে কৰবাত নহয় ক'ৰবাত খিলঞ্জীয়া আকৌ দুৰ্বল হ'ল এইবাৰ যদি আমি দেখিছোঁ যে আমি খিলঞ্জীয়াৰ শক্তিটো ইয়াত আছে অহা নিৰ্বাচনত আমি দেখিছোঁ আমি তাত সেই ভূখণ্ডটো আমি প্ৰেক্টিকেলি আমি হেৰুৱালোঁ পলিটিকেল ৰাইটছ যেতিয়া এটা সমষ্টিত ৰাজনৈতিকভাৱে আপুনি দ্বিতীয় শ্ৰেণীৰ নাগৰিক হয় তেতিয়া তাত প্ৰটেকশ্যন বা সুৰক্ষাৰ কবস্তু নোহোৱা হয় তেতিয়া খিলঞ্জীয়া মানুহখিনিয়ে লাহে লাহে সেই জেগাটোৰ পৰা ওলাই অহাৰ এটা প্ৰৱণতা আৰম্ভ হয় শ্ল' প্ৰচেছত আৰম্ভ হয় কিন্তু এবাৰ প্ৰচেছটো আৰম্ভ হ'লে সি মমেণ্টাম লয় সি কমি নাহে তৃতীয় আৰু এটা কথা হৈছে যে আমাৰ অসমীয়া মানুহৰ বা আমাৰ যিখিনিক মই কৈ থাকোঁ যে আমি পঁয়ষষ্ঠি শতাংশ মানুহৰ হৈ কাম কৰাৰ সময় আহিছে আমাৰ হাতৰ পৰা যিটো অৰ্থনৈতিক ক্ষমতা সেইটো ছিফ্ট হৈছে কাৰণ সাৰুৱা মাটিৰ ওপৰত অধিকাৰ তেখেতসকলৰ আছে কেছ ক্ৰপ তেখেতসকলে কৰে গতিকে সেই জেগাবিলাকৰ যিবিলাক আমাৰ থলুৱা মানুহ আছে তেওঁলোকৰ ভূমি চলে বলে কলে কৌশলে কিনাৰ উপৰিও তেওঁলোকে একো একোটা ভূমিত যিটো হয়তো বিঘাত এক লাখ টকা হ'ব লাগে তাত তেওঁক তিনি লাখ চাৰি লাখ পাঁচ লাখ টকালৈকে দিছে তৃতীয়তে ৰাজনৈতিক ক্ষমতা হস্তান্তৰ হ'ল মাটি বিক্ৰী আৰম্ভ হ'ল আৰু যিসকলে অৱশেষত মাটি বিক্ৰী কৰিব নোখোজে তেখেতসকলৰ ওপৰত মানসিকভাৱে কিছু নিৰ্যাতন চলোৱা হয় আৰু যিবিলাকৰ নাম বিভিন্ন সময়ত বাতৰি কাকতত লাভ জেহাদ বুলিয়েই কওক নামঘৰ মন্দিৰৰ ভূমি অধিগ্ৰহণে হওক ক'ৰবাত গৌ মাংস এৰি থৈ অহাকে হওক বিভিন্ন ধৰণৰ চাইক'লজিকেল প্ৰেছাৰ চলে য'ত অৱশিষ্ট মানুহখিনিও আঁতৰি আহিব লাগে প্ৰথম কথাটো হ'ল যে এখন চৰকাৰৰ অস্তিত্ব মানুহে অনুভৱ কৰিব লাগিব যে এখন ভাৰতীয় মানুহৰ চৰকাৰ এখন আছে প্ৰত্যেকটো অভিযোগ প্ৰত্যেকটো এনেকুৱা ঘটনাক আমি নেচাৰেল এণ্ড লজিকেল কনক্লুজনলৈকে লৈ যাব লাগিব কংগ্ৰেছৰ দিনত অসমত ডিলিমিটেশ্যন হৈছিল তেতিয়া গোটেই আইডিয়াটো আছিলে যে কংগ্ৰেছৰ ভাষাত ভাষাটো গ্ৰহণযোগ্য নহয় কিন্তু দেৱকান্ত বৰুৱাহঁতে কিছু শব্দ ব্যৱহাৰ কৰিছিল আলি আৰু কুলি তেওঁলোকে নামনি আৰু মধ্য অসমত সমষ্টিবিলাক এনেকৈ নিৰ্মাণ কৰিছিল য'ত আলি বা মিয়া সভ্যতাক পোষকতা কৰা মানুহবিলাকে সেই সময়ত ডিচাইডিং ফেক্টৰ হৈছিল আৰু আজিয়ে লাহে লাহে তেওঁলোক এটা সংখ্যাগৰিষ্ঠতাৰ ফালে গতি কৰিছে কিন্তু যদি বিজ্ঞানসন্মত বিধানসভাৰ চিটত ডিলিমিটেশ্যন হয় নামনি অসম আৰু মধ্য অসমৰ কেইবাটাও সমষ্টি আমি উভতাই আনিব পাৰোঁ গতিকে শক্তিশালী চৰকাৰ এখনৰ লগে লগে বিজ্ঞানসন্মত ডিলিমিটেশ্যন এটা আমি কৰিব লাগিব তৃতীয়তে আপুনি যদি সেই সমাজখনলৈ চকুত পেলায় তেতিয়াহ'লে দেখিব সেইখন সমাজৰো মহিলাসকল নিপীড়িত আৰু শোষিত ষোল্ল বছৰৰ ছোৱালীক ওঠৰ বছৰৰ ছোৱালীক তিনিটাকৈ সন্তানৰ মাতৃ হ'ব বাধ্য কৰোৱা হয় আমি কেতিয়াবা কেতিয়াবা সৌপন্থীত কাম কৰা মানুহসকলে এই চিন্তাধাৰাটোক ছাপৰ্ট নকৰে কিন্তু মই ভাবোঁ যে তাৰ নাৰী শক্তিক যিটো নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ত্ৰিপুল তালাকৰ পৰা সেই সমাজখনক মুক্ত কৰি নাৰী শক্তিটোক এম্পাৱাৰ কৰাৰ প্ৰচেষ্টা কৰিছে তাক আমি অৰ্থনৈতিক আৰু শৈক্ষিক দিশত আমি আগুৱাই লৈ যাব লাগিব যাতে এগৰাকী নাৰীয়ে দুটাতকৈ অধিক সন্তানৰ মাতৃ হ'ব অস্বীকাৰ কৰে আজি নাৰী তেওঁলোকৰ কাৰণে সন্তান বনোৱাৰ এটা ফেক্টৰী অৰ এ পিয়ৰ্লি এ অবজেক্ট ফৰ ছেক্সুৱেল প্লেজাৰ এই দুয়োটাৰ পৰা নাৰী শক্তিৰ যিটো প্ৰডাক্টিভ ক্ষমতা যি ধৰ্মৰে নহওক কিয় মাতৃ জাতিৰ যিটো এটা পবিত্ৰতা তাক আমি ৰেষ্ট'ৰ কৰিব লাগিব চতুৰ্থতে অসমীয়া মানুহক আৰু আমাৰ ভাৰতীয় মানুহখিনিক মাটি বিক্ৰী নকৰিবৰ কাৰণে আমি তেওঁলোকক এনকাৰেজ কৰিব লাগিব ডি চিসকলক আমি ক'ব লাগিব যে কোনো এনেকুৱা ধৰণৰ মাটি আপোনালোকে পঞ্জীয়ন নকৰিব যেতিয়ালৈকে আমি তেওঁলোকক কথা পাতি এটা কনভিনচ নকৰোঁ যে আপোনালোকে ভূমি হস্তান্তৰ নকৰিব চতুৰ্থতে প্ৰত্যেকটো বেদখলৰ ঘটনাক চৰকাৰে চিৰিয়াছলি ল'ব লাগিব আৰু নিৰ্মমভাৱে প্ৰয়োজন হ'লে উচ্ছেদ কৰাত আপুনি পিছ ৰখিব নালাগিব কিন্তু যেতিয়া উচ্ছেদ কৰা হ'ব তাৰপিছত আমি সেই মানুহখিনিক মানৱীয় দৃষ্টিভংগীৰে আমি চেনেলাইজৱেট আমি তেওঁলোকক ছেটেলো কৰিব লাগিব নহ'লে তেওঁলোকক যিহেতু আমি বাংলাদেশত ঘূৰাই পঠাব নোৱাৰোঁ তেওঁলোকে আৰু এজেগে জেগাত গৈ বহিব গতিকে তেওঁলোক ক'ত বহিব তাৰ নিয়ন্ত্ৰণটো চৰকাৰৰ হাতত থাকিব লাগিব আমি বহুত ক্ষেত্ৰত এভিকশ্যন কৰিলোঁ ৰাস্তা ঘাটত দি দিলোঁ তিনিদিন পিছত আমি তাৰ পৰা আঁতৰি আহিলোঁ চতুৰ্থ দিনা ওচৰতে ক'ৰবাত গৈ বহে উচ্ছেদত শেষ হ'ব নালাগিব উচ্ছেদৰ পৰা ক'ত পুনৰ সংস্থাপিত কৰিম সেই সিদ্ধান্তটো উচ্ছেদ কৰা ব্যক্তিসকলেই সিদ্ধান্ত ল'ব লাগিব আজি শোণিতপুৰত গুপ্তেশ্বৰ মন্দিৰৰ কাষত বিজ্ঞানসন্মতভাৱে মাটিৰ অধিগ্ৰহণ চলিছে লাহৰি ঘাটৰ পৰা মানুহ আহি তাতে বহিছে যাতে বৰচলা সমষ্টিটো দহ বছৰৰ পিছত তাৰ অৰ্থনৈতিক জনগাঁথনিটো পৰিৱৰ্তন হ'ব পাৰে এতিয়া আপুনি যদি বৰচলাত মানুহখিনিক এভিক কৰিলে তাৰ পৰা মানুহখিনিক আকৌ পুৰণা লাহৰি ঘাটত থৈ অহা সেইখিনি কামো কৰিব লাগিব গতিকে এই ধৰণে এটা এজেণ্ডা আমি তৈয়াৰ কৰিব লাগিব ইস্পিত লক্ষ্যটো যদি আমাৰ ঠিক থাকে যে আমি কি কৰিব খুজিছোঁ যে খিলঞ্জীয়াৰ অধিকাৰটো আমি সাব্যস্ত কৰিব খুজিছোঁ খিলঞ্জীয়া বুলি কওঁতে খিলঞ্জীয়াৰ ডেফিনেশ্যনটো আমি জানিব লাগিব যিটো খিলঞ্জীয়াৰ ডেফিনেশ্যনে ভাৰত মাতৃৰ প্ৰতিটো সন্তানক সাৱটি লয় সেই এটা নিৰ্দিষ্ট ডেফিনেশ্যনেৰে সেই মানুহখিনিৰ অধিকাৰ সুৰক্ষা কৰাৰ সংকল্পৰে আমি যদি কাম কৰোঁ মই ভাবোঁ যে আমি বিছ পঁচিছ বছৰ আমি অসমখনক সুৰক্ষিত কৰি ৰাখিব পাৰিম বিছ পঁচিছ বছৰত আধুনিকতাৰ পৰশত সমাজত পৰিৱৰ্তন আহিব মই নাভাবোঁ যে পঁচিছ বছৰ পিছত কোনোবা ছোৱালীয়ে অকল ধৰ্মীয় কাৰণতে বাৰটা সন্তানৰ মাতৃ হ'ব স্বীকাৰ কৰিব বুলি আমাক পঁচিছ বছৰৰ মাজত এটা আমাক ক'ব গ'লে আমাক এটা ব্ৰিডিং স্পেচ লাগে পঁচিছটা বছৰ যদি আমি অসমখন সুৰক্ষিত কৰি ৰাখিব পাৰোঁ তাৰ পিছত সমাজে আগবাঢ়িব আৰু মই ব্যক্তিগতভাৱে এইটোও নহয় যে তেখেতসকলৰ যিটো নাৰ্য অধিকাৰ সেইটো পাব লাগে কিন্তু আগ্ৰাসী মনটো তেওঁলোকে ত্যাগ কৰিব লাগিব যে অসমখনক আমি আমাক উচ্ছেদিত কৰি আমাৰ আন একাংশমানৰ ৰাজনৈতিক অধিকাৰ সেইটো নহয় খিলঞ্জীয়া বা ভাৰতীয় লোকৰ শাসন ব্যৱস্থাত আন সকল লোক সুৰক্ষিত হৈ থকাত আমাৰ কোনো আপত্তি নাই কিন্তু যিটো ৰাজনৈতিক অধিকাৰ সেই অধিকাৰটো ভাৰতীয় মানুহখিনিৰ লগত অসমীয়া মানুহখিনিৰ লগত থাকিব লাগিব আহি থকা পাঁচ বছৰত আমি এনেকুৱা যিটো ৰূপৰেখা আপুনি ৰাইজৰ সন্মুখত দাঙি ধৰিছে এটা সুন্দৰ ৰূপৰেখা জাতি সুৰক্ষাৰ এক ৰূপৰেখা আপুনি দাঙি ধৰিছে আহি থকা পাঁচ বছৰত যিখিনি কথা আপুনি ক'লে ৰাইজে আমাৰ ৰাইজে সেইটো প্ৰত্যাশা এটা আগবাঢ়িব পাৰেনে যে আহি থকা পাঁচ বছৰত তেনেকুৱা সমাজ এখনৰ ৰূপৰেখা বাস্তৱায়িত হোৱাৰ এটা পৰ্যায় কিছু কাম মই ভাবোঁ বহুত ভাল নহয় আজি যদি ফেচবুকত মই হিন্দু নাম এটা লিখিছোঁ আৰু হিন্দু ছোৱালী এজনীক লৈ আহিছোঁ দুদিন পিছত ছোৱালীজনীয়ে গম পালে যে আচলতে এই হিন্দু নাছিল এইটো কোনো লাভ জেহাদ তেহাদ শব্দ নহয় ইট ইজ এ চিটিং সিটিং এজ এজনী ছোৱালীৰ জীবন ধ্বংস কৰি দা এই ক্ৰাইমবিলাকক সরকারে এটা বা দুটা যদি দৃষ্টান্তমূলক ব্যৱস্থা লয় তৃতীয়টো ৰিপিটেশ্যনে নহয় চতুৰ্থটো রিপিটেশনে নহয় মোৰ দৃষ্টিত ধৰ্ম নিৰপেক্ষতাৰ মিছা চোলা এটা পিন্ধি যদি আমি শাসন কৰিব খোজোঁ আমি নোৱাৰিম আমি পিয়ৰলি মানুহক ক'ব লাগিব যে ডি চি জাৱৰ এজেণ্ডা আমি কাৰো বিৰোধী নহয় কিন্তু আমাৰ ছোৱালীক প্ৰবঞ্চনা কৰিলে আমি এইটো টলাৰেট নকৰোঁ সেই মেছেজটো যেতিয়া চৰকাৰৰ পৰা মাটিলৈকে যাব তেতিয়া চৰকাৰে একো কৰিব নালাগে মেছেজটোৱেই যথেষ্ট আজি উদাহৰণ কলো আজি মিয়া মিউজিয়ামেই স্থাপন কৰাৰ কথা আছিল চৰ চাপৰি সেই শব্দ দুটাৰে তেওঁলোকে মিয়া মিউজিয়ামক জাষ্টিফাই কৰিব খুজিছিল চৰকাৰে এটা বা দুটা বিবৃতি দিয়াৰ পিছতেই অলপ অসমৰ ৰাইজে শক্তিশালীভাৱে মাত মতাৰ পিছতেই তেওঁলোকে আজি গাঁতত সোমাই নগ'ল জানো গতিকে অকণমান সাহসৰ পৰিচয় দিলেই পলিটিকেল উইল পলিটিকেল কমিটমেণ্ট আৰু সাহস আৰু নিজক অনাৰ্থক মই ধৰ্ম নিৰপেক্ষ বুলি লেফ লিবাৰেলসকলৰ আগত মোক কোনোবাই চাৰ্টিফিকেট দিয়ক তেনেকুৱা ধাৰণা এটা ল'ব নালাগে স্পষ্টভাৱে ক'ব লাগে যে আমি ভাৰতীয় অসমীয়া মানুহক সুৰক্ষিত কৰিব খুজিছোঁ আজি তোমালোকে শাক চব্জি বিক্ৰী কৰা আমাৰ আপত্তি নাই কিন্তু সাৰ মাৰি বা বায়'লজিকেল বা কেমিকেল মাৰি আমাৰ কিডনী আৰু লিভাৰ বেয়া নকৰিব ছ' ডেট মেছেজ যদি আমি ষ্ট্ৰংলি পঠাব পাৰোঁ খেতিও হ'ব অৰ্গেনিক খেতি হ'ব আজি খাৰুপেটীয়া দলগাঁৱত খেতি হোৱাততো আমি আপত্তি কৰা নাই কিন্তু যদি আমাৰ কিডনী লিভাৰ বেয়া হয় তাৰ পৰিৱৰ্তে তোমালোকে অৰ্গেনিক খেতি কৰা এই পলিটিকেল মেছেজটো দিবৰ কাৰণে মই নাভাবোঁ যে বহুত ডাঙৰ ৰকেট চাইন্স এটাৰ প্ৰয়োজন আছে এটা গুৰুত্বপূৰ্ণ বিষয় আপুনি উত্থাপন কৰিছে আৰু এই যিটো পলিটিকেল উইলৰ কথা কওঁতে এটা কথা আমাৰ চকুত পৰে যেতিয়া চেঞ্চিটিভ বুলি বহুত বিষয় আমাৰ এৰি থ'ব বিচৰা হয় বা ধৰ্ম নিৰপেক্ষতাৰ আঁৰ কাপোৰ দি পেলাই লুকাই দিব বিচৰা হয় তেনেকুৱা বহুত বিষয়ত বা চেঞ্চিটিভ যেন লগা বিষয়ত আপুনি এটা ষ্টেম্প লৈছিলে লৈ আহিছে কা আন্দোলনৰ সময়ত এক ধৰণৰ যি অশান্তিকৰ পৰিৱেশ সৃষ্টিৰ সুযোগ লৈছিলে বা এক ধৰণৰ ঠৌ সৃষ্টি কৰিবলৈ প্ৰয়াস কৰিছিলে সেই সতৰ বিপৰীতে যোৱাৰ নিচিনা হৈছিলে আৰু আপুনি এটা স্থিতি লৈছিলে ঠিক তেনেদৰে শেহতীয়াকৈ আমি দেখিবলৈ পাইছোঁ মাদ্ৰাছাৰ ক্ষেত্ৰত ৰাষ্ট্ৰীয় পৰ্যায়তো সেই বিষয়টো চৰ্চা লাভ কৰিছে ব্যাপক চৰ্চা লাভ কৰিছে এই বিষয়টো হয়তো আজিৰ পৰা দহ বছৰ আগতে ইমাজিনেবল নাছিলে বাট ইউ হেভ টেকেন এ ষ্টেণ্ড আপুনি এটা স্থিতি লৈছে আৰু কৈছে যে ইয়াতে বন্ধ হ'ব নোৱাৰে গতিকে সেইটো ক্ষেত্ৰত এইযোৰ কা আন্দোলনে যিটো এটা পৰিৱেশ সৃষ্টি কৰিলে আৰু তাৰ গইনালৈ এতিয়া কংগ্ৰেছে এটা এ আই ডি এফৰ লগত এলায়েঞ্চ এ জে পি আৰু কিবা কিবি দল এই বিষয়টোত গোটেই পৰিক্ৰমাটো সাঙুৰি পেলাই যদি চাই আপুনি কেনেকুৱা ধৰণে চাই আপুনি আহি থকা সময়ৰ ৰাজনৈতিক প্ৰেক্ষাপট যেতিয়া কা আন্দোলন হৈছিল সেই সময়ত মই উজনিত কেইবাবাৰো ভ্ৰমণ কৰিছিলোঁ এটা কথা মই স্পষ্টভাৱে বুজিছিলো যে বাগানৰ মানুহক কোৱা হৈছিল যে শ শ ট্ৰাক আহি আছে মানুহলৈ আৰু মানুহৰ মনত এনেকুৱা এটা ধাৰণা আছিল যে বিজেপিয়ে কৰবাৰ পৰা নতুনকৈ মানুহক অনাৰ বাবে চেষ্টা কৰিছে মোৰ সন্মুখত মই দুবাৰ তিনিবাৰ চাৰিবাৰ উজনি অসম ভ্ৰমণ কৰাৰ পিছত মোৰ ধাৰণাটো স্পষ্ট হৈছিল যে এই আন্দোলনৰ ভিত্তিটোৱে হ'ল ভুৱা প্ৰচাৰ লজিকেল ডিবেটৰ বাবে কোনো সাজু নাছিলে আৰু আবেগ এটাৰ সৃষ্টি কৰিব খোজা হৈছিলে আবেগৰ তাৰণাত বহুতবাৰ অসমীয়া জাতিয়ে আবেগৰ বশৱৰ্তী হৈ আমি বহুত নকৰিবলগীয়া কাম কৰি থৈছোঁ মই ভাবোঁ যে অসমীয়া জাতিয়ে আৱেগিক হোৱাৰ পৰিৱৰ্তে বিবেকেৰে পৰিচালিত হ'ব লাগে সঁচাকৈয়ে যদি বিজেপিয়ে ট্ৰাক ট্ৰাক বঙালী হিন্দু অসমত আনিব খুজিছে আমি তাক প্ৰতিবাদ কৰিব লাগে কিন্তু যদি এই তথ্যটোৱে ভুৱা তেতিয়াহ'লে সোতৰ বিপৰীতে যাম বুলিয়েই আমি কাক ভয় কৰিম গতিকে মই এই ৰাজনীতিটোক বিশ্বাস নকৰোঁ আৰু প্ৰথমবাৰৰ বাবে মই ভাবোঁ যে কা আন্দোলনৰ সময়ত বিজেপিৰ সংকল্প সমাৰোহবিলাকত হাজাৰ হাজাৰ মানুহ ওলাই আহি অসমীয়া মানুহে এটা কথা স্পষ্ট কৰি দিছিল যে আমি একাংশ লেফ্ট লিবাৰেল লোকৰ দ্বাৰা পৰিচালিত আমি নহওঁ কিছু লোকৰ মাজত ভুল ধাৰণাও আছিলে লাহে লাহে আকাশখন ফৰকাল হৈছে মাদ্ৰাছাৰ ক্ষেত্ৰত মই বহুত খেদি কথা এতিয়াও কোৱা নাই চেবাই এটা হাই মাদ্ৰাছা কৰ্চ চলে তাতে এশ নম্বৰ দিয়া হয় তাৰ গোটেই ভেটিটোৱে হ'ল যে নামাজ কেনেকৈ পঢ়িব লাগে জাকাৰ্ড কেনেকৈ দিব লাগে হজত কেনেকৈ যাব লাগে আৰু এই কামটো নাইনটিন ফিফটি ফাইভৰ পৰাই এডুকেশ্যন ৰুলত ইনভলভ হৈ আছে মূল কথাটো হ'ল যে যদি এশ নম্বৰ পঢ়ি কোৰান শ্বৰীফৰ ওপৰত হাই মাদ্ৰাছা আমি পাছ কৰিব পাৰোঁ আৰু চেবাই সেইটো চলাব পাৰে এশ নম্বৰ ভাগৱত গীতাত আৰু এশ নম্বৰ বাইবেলৰ ওপৰতো হ'ব পাৰে তেতিয়া প্ৰত্যেক ব্যক্তিয়ে নিজৰ ধৰ্মক চিনি পাব গতিকে চৰকাৰৰ যদি মন আছিলে যে সকলো ধৰ্মৰ মানুহে নিজৰ ধৰ্মৰ বিষয়ে বুজিব লাগে তেতিয়াহ'লে সকলোকে এশ এশ নম্বৰ দিয়ক অনথ্যাক যাক এশ নম্বৰ দি আছোঁ সেই এশ নম্বৰটো বন্ধ কৰিব লাগিব এই কথাখিনি মোৰ পূৰ্বৰসৰি শিক্ষামন্ত্ৰীসকলৰ হয়তো নজৰত অহা নাছিল বা আহিছিল যদিও তেওঁলোকে এই ব্যৱস্থাটোক টেকন কৰাৰ কাৰণে হয়তো সাহস গোটাব পৰা নাছিল আমি নৱেম্বৰ মাহত সিদ্ধান্ত লৈছোঁ যে এই এশ নম্বৰ আমি গুচাই দিম ধৰ্মীয় মাদ্ৰাছা চৰকাৰে যদি চলাব লাগে তেতিয়াহ'লে হিন্দু আৰু খ্ৰীষ্টিয়ানৰো বুদ্ধিষ্টৰো অসমত বহুত জনসংখ্যা আছে সকলোৰে বাবে চলাব লাগিব যিহেতু সেইটো সম্ভৱ নহয় গতিকে আমি বিশেষ এটা ধৰ্মৰ শিক্ষা চৰকাৰী খৰচত আমি চলাব নোৱাৰোঁ এইটো মই ভাবোঁ যে এইটো কেতিয়াবাই কৰিবলগীয়া কাম আছিল কিবা কাৰণত হোৱা নাছিল এই মাহত সেই কাম ফেৰা আমি সম্পূৰ্ণ কৰিম দুইটা কামেই মই সোতৰ বিপৰীতে যোৱা বুলি মই নাভাবোঁ মই ভাবোঁ যে এটা কৰিবলগীয়া কাম আছিল কাম ফেৰা আমাৰ হাতেদি সম্পন্ন হৈছে এইখিনিতে এটা কথা আপুনি উল্লেখ কৰিছে সভ্যতাৰ যুঁজৰ কথাটো আপুনি উল্লেখ কৰিছে গোটেই বিশ্বজুৰি আমি যদি চাওঁ পৰিক্ৰমাটো ফ্ৰান্সৰ পৰা ভিয়েনাৰ পৰা গোটেই পৰিক্ৰমাটো চালে দেখা পোৱা যায় যে এক ধৰণৰ ৰেডিকেল ইছলামৰ যেন উান ঘটিছে বা কুচকাৱাজ এক আৰম্ভ হৈছে তাত ফ্ৰান্সৰ ৰাষ্ট্ৰপতিয়েও যুদ্ধ ঘোষণা কৰিছে ৰেডিকেল ইছলামৰ বিৰুদ্ধে আৰু সেই ফ্ৰান্সৰ প্ৰতিধ্বনি আমি আমাৰ অসমৰ বকট অসমৰ বাক্সাত শুনিবলৈ পাইছোঁ অসমত আজি পি এফ আইৰ নিচিনা মৌলবাদী মৌলবাদী সংগঠনৰ কুচকাৱাজ আমি দেখিবলৈ পাইছোঁ এতিয়া এই যে চৰিয়ত সমাজ বনাম ছেকুলাৰ সমাজৰ এক সংঘাত অসমতো এটা পেৰেল চ'চাইটি গঠন প্ৰক্ৰিয়া আৰম্ভ হৈছে নেকি যিটো হয়তো আপুনি এই গোটেই বিষয়বস্তুটো মই এটা কথা নিশ্চিতভাৱে জানো যে অসমৰ প্ৰাংগণত ফ্ৰান্সৰ তুলনা আমি কৰিব পাৰোঁনে নাই মই এইটো নকওঁ অসমৰ লাইন বা অসমৰ এপ্ৰ'চখিনি অকণমান বেলেগ ধৰণৰ প্ৰথম অসম এটা যদি মিয়া ভাষা বুলি ভাষা থাকিলহেঁতেন সেই ভাষাটো প্ৰতিষ্ঠিত কৰাত আমাৰ কাৰোৱেই আপত্তি নাই বাঘবৰ জনীয়া স্বৰৰ ভিতৰত মই বহুবাৰ গৈছোঁ মাক পুতেক গিৰিয়েক ঘৈণীয়েক সামাজিক ভাষণত তেওঁলোকে যিটো ভাষা ব্যৱহাৰ কৰে তাক মই শুনিছোঁ কোনোবাই যদি কয় যে অসমৰ পঞ্চল্লিছ লাখ মানুহে এই ভাষাটো কয় গতিকে এই ভাষাটোৰ চৰকাৰে এটা স্বীকৃতি দিব লাগে মই ভাবোঁ তাত আপত্তি কৰিবলগীয়া কথা বহুত একো নাই কিন্তু সেই ভাষাটোৰ লগত এই ভাষাটো মই নকওঁ কিন্তু মোৰ অসমীয়া ভাষাটো মই ডিষ্ট'ৰ্চন কৰি পেলালোঁ যিটো ভাষা আপোনাৰ মাতৃভাষা নহয় অসমীয়া ভাষাটোক ভাঙি ছিঙি মই এটা মিয়া কবিতা বনালোঁ তাৰমানে উদ্দেশ্যটো তোমাৰ ভাষাটোক প্ৰতিষ্ঠা কৰা নহয় উদ্দেশ্যটো হ'ল আজিৰ পৰা দহ বছৰ পিছত ক'ব যে এইটো অসমীয়া ভাষা আচল নহয় আমি কোৱাটোহে অসমীয়া ভাষা আচল চৰ চাপৰি মিউজিয়াম বুলি ক'লে যদি কোনোবাই ক'লেহেঁতেন যে আমাৰ অৰ্থনৈতিক জীৱনটো প্ৰতিবিম্বিত কৰিব লাগে তাত কোনো আপত্তি নাই মিয়া বুলি এটা জাতি আছে জানো মিয়া বুলিটো কোনো জাতি নাই কিন্তু তেওঁলোকে নিজক খিলঞ্জীয়া জাতি বুলি প্ৰমাণ কৰিবৰ কাৰণে তেওঁলোকে মিয়া বুলি এটা জাতিৰ এটা নতুনকৈ সৃষ্টি কৰিব খুজিছে যে মিয়া ইজ এ নেশ্যনেলিটি আৰু মিয়া ইজ এ পাৰ্টিকুলাৰ কালচাৰ হু আৰ ইণ্ডিজেনাছ টু দিছ ছ'চাইটি তেওঁলোকে এটা ডিজাইনত কাম কৰিছে যে আহোমসকল যদি খিলঞ্জীয়া সেই শব্দটো তেওঁলোকে কৈ থাকে চাহ জনজাতি সকলো যদি খিলঞ্জীয়া উইথ এ ডিষ্টিংক কালচাৰ উইথ এ ডিষ্টিং লে লেংগুৱেজ তাৰমানে আমাৰো এটা আছে যিটো কিনে তেওঁলোকৰ নাই তেওঁলোক বঙলা ভাষাত কথা কয় চবেই জানে এটা ঘৰুৱা চিলেটীয়া ভাষা আছে সেই ভাষাত কথা কয় কোনোবাই তেওঁলোকে নোৱাখেলীয়াৰ পৰা আহিছে নোহোৱাখেলীয়া ভাষাত কথা কয় বিভিন্ন ধৰণৰ ডাইলেক্ট অসমীয়া ভাষাৰ লগত তাৰ কোনো সম্পৰ্ক নাই কিন্তু এতিয়া তেওঁলোকে অসমীয়া ভাষাটোৰে চাৰিটামান শব্দ চেঞ্জ কৰি মিয়া ভাষা এটা নিৰ্মাণ কৰিছে খিলঞ্জীয়া নিজকে জাতিসত্তা বুলি প্ৰমাণ কৰিবৰ কাৰণে তেওঁলোকে এটা মিউজিয়াম বিচাৰিছে তাত তেওঁলোকে লোকসংগীতৰ কথা কৈছে তাৰমানে তেওঁলোকৰ গোটেই উদ্দেশ্যটোৱে হ'ল যে অসমৰ খিলঞ্জীয়া জাতি সত্তাসমূহৰ লগত প্ৰত্যাহ্বান জনোৱা এইটো মই হিন্দু মুছলমানৰ সংঘাত বুলি মই নাভাবোঁ এইটো হ'ল আমাৰ অসমীয়া জাতি সত্তাটোৰ ওপৰত আক্ৰমণ তেওঁলোকে দুটা জাতিৰ সৃষ্টি কৰিব খুজিছে যে এটা মিয়া আৰু এটা অসমীয়া মিয়া পাব্লিক স্কুল ইয়াত চৰিয়ত ইছলাম ধৰ্মৰ সম্পৰ্কটো মই লিংক কৰিব খোজা নাই তেওঁলোকে বহুত ওপৰত কামটো কৰি আছে আমি বহুত মানুহ আছোঁ ফটককৈ সৰু ভাষাত হিন্দু মুছলমানকৈ থৈ দিলোঁ তেতিয়া মানুহৰ মাজত ডিবেট হয় এওঁলোকে কমিউনেল কৈছে নাই কোৱা অসমত মুছলমান মানুহ নাই নেকি আমি আমাৰোতো কোৰণখন ডিছক'ৰ্চটো বেলেগ হৈ যায় আৰু আমি সেই ডিছক'ৰ্চটো বুজি পোৱা নাই তেওঁলোকৰ ষড়যন্ত্ৰটো বহুত ডিপ যদি ক্লাছ ছিক্স কমিটিত দিয়া মেমৰেণ্ডামখন আপোনালোকে পঢ়ে তাত তেওঁলোকে আব্দুল মুহিম মজুমদাৰে এই জাতি সত্তাটোক এটা দ্ৰাবিডিয়ান জাতি আৰু বহুত পুৰণা জাতি বুলি প্ৰমাণ কৰিব খুজিছে বেচিকেলি তেওঁলোকে নিজক প্ৰমাণ কৰিব খুজি আছে যে অসমত আমি আহোমতকৈও পুৰণা চাহ জনগোষ্ঠীতকৈ পুৰণা জনজাতীয়সকলতকৈও আমি পুৰণা এণ্ড উই হেভ এ ডিষ্টিংক কালচাৰ যিটো আমি বাংলাদেশৰ পৰা অহাই নাই বাংলাদেশৰ মানুহে অসম বঙালীত কথা কয় আমি কিন্তু মিয়া ভাষাতহে কথা কওঁ ক'তো পৃথিৱীৰ অভিধানত নথকা তেওঁলোকে নিজে নিজৰ ভাষা এটা সৃষ্টি কৰি লৈছে বাই ডিষ্টিং আছামিজ লেংগুৱেজ এটা মিউজিয়াম বনাব হৈছে কি ৰাখিম বোলে পিঠা ৰাখিম নীলা ৰঙি ৰাখিম কিন্তু তেওঁলোকে মিয়া শব্দটো চাব খোজে মিয়া পাব্লিক স্কুল বনাইছে সেইকাৰণে এইটো হ'ল ক'ৰ ফ্ৰান্সৰ কথাটো বেলেগ তাত মৌলাবাদী এইটো হ'ল ধৰ্মীয় আক্ৰমণ নহয় এইটো এটা সাংস্কৃতিক আক্ৰমণ এইটো এটা চিভিলাইজেচনেল কনফ্লিক্ট ইট ইজ নট এ ৰিলিজিয়ান ৰিলিজিয়ান কনফ্লিক্ট তেওঁলোকে অসমীয়া জাতিসত্তাৰ মূল যিটো বিন্দু আমাৰ ভাষা সংস্কৃতি সেইটোক আক্ৰমণ কৰিব খুজি আছে চ' অসমৰ কনটেক্সত দিছ ইজ এ চিভিলাইজেচনেল ফাইট যোনে অসমীয়া শব্দটো অসমৰ পৰা নোহোৱা কৰি দিব খোজে বাই ইম্পজিং এই আৰ্টিফিচিয়েল ৰিলিজন ইমাজিনেৰী ৰিলিজন ইমাজিনেৰী কালচাৰ ইমাজিনেৰী লেংগুৱেজ পি এফ আই টি এফ আই যিটো কাম কৰি আছে এইটো তেওঁলোকে মৌলাবাদৰ কিন্তু এই কামটোত তেওঁলোক চেণ্টাৰ নহয় পি এফ আই কেৰেলাৰ পৰা আহিছে তেওঁলোকে এটা অল ইণ্ডিয়া এজেণ্ডালৈ কাম কৰি আছে কেম্পাছ ফ্ৰণ্ট অৱ ইণ্ডিয়াই অল ইণ্ডিয়াক কাম কৰিছে ৰেডিকেলাইজিং ইছলাম বাট এই আক্ৰমণটো তাৰ লগত কথা নাই এইটো অসমৰ ভিতৰৰ পৰা সেই ব্যক্তিসকলে আমাৰ সংস্কৃতিৰ ওপৰত কৰা আক্ৰমণৰ আন এটা ষড়যন্ত্ৰ যিটো পেন ইণ্ডিয়া নহয় ইট ইজ স্পেচিফিক টু আছাম উত্তৰ প্ৰদেশত গৈ মিয়া কবিতা এটা তেওঁলোকে আৰম্ভ কৰা নাই অসমত যিটো হৈছে ক'ৰ পৰা কোনে চলাইছে মই ক'ব নোৱাৰোঁ ইট ইজ ভেৰি নিউ ফেনমেনেন আৰু ইয়াক কেম্পাছ ফ্ৰণ্ট আৰু পি এফ আইৰ লগত আপুনি তুলনা কৰিব নোৱাৰে কাৰণ কেম্পাছ ফ্ৰণ্ট পি এফ আই দে আৰ নট ইণ্টাৰেষ্টেড এনিথিং এক্সেপ্ট শ্বৰিয়ত অৰ কোৰান শ্বৰিফ এওঁলোকে কিন্তু মিয়া কবিতা লিখে তাত ধনী দুখীয়াৰ কথাও লিখে ছ'চিয়েলিজিমৰ কথাও লিখে কমিউনিজিমৰ কথাও লিখে এওঁলোক সম্পূৰ্ণ এটা বেলেগ ব্ৰীড হুইচ ইজ মোৰ ডেঞ্জাৰাছ ফৰ দ্য এছামিজ পিপল সেইকাৰণে আপুনি আৰু ভিতৰত গৈ এইটো চাব লাগিব এওঁলোক ৰেডিকেল নহ'বও পাৰে দে মে নট বি ৰেডিকেল এওঁলোকে পেণ্ট চাৰ্ট পিন্ধে বহুত মানুহ আছে আধুনিক ড্ৰেছ পিন্ধি থাকে হয়তো তেওঁলোকে আপোনালোক আপুনি চালে দেখিব যে ৰেডিকেল ইছলামৰ বহুত নিয়ম হয়তো তেওঁলোকে পালনো কৰা নাই বহুত ক্ষেত্ৰত তেওঁলোকৰ কোনোবাই হয়তো ছাত্ৰ সন্থাই কৰি আছে কোনোবাই হয়তো এ জি পিয়ে কৰি আছে দুই এজনে হয়তো বিজেপিতো ক'ৰবাত মাইনৰিটি চেল বা আন ক'ৰবাত সোমাইছে কাৰণ এওঁলোকৰ গোটেই কথাটো হ'ল অসমীয়া সত্তাটোৰ ওপৰত আক্ৰমণ দে ওৱান টু প্ৰুভ উইথ থাৰ্টি ফাইভ পাৰ্চেণ্ট পপুলেশ্যন অহাকালিতো আমি দহ আৰু বাঢ়িমেই গতিকে আমি মুখ্যমন্ত্ৰী হোৱাত আপত্তিকত কাৰণ আমিয়েতো অসমৰ খিলঞ্জীয়া জাতি আমি মুখ্যমন্ত্ৰী হোৱাত কি আপত্তি আহোম যিমান দিনত আহিছিল সিমান দিনততো আমিও আহিছিলোঁ আমি মুখ্যমন্ত্ৰী হোৱাত আপত্তি কি যদি আপোনালোকৰ কলাক্ষেত্ৰ আছে আমাৰো কলাক্ষেত্ৰ আছে দে ওৱান টু গেইন লেজিটিমেচি টু ৰুল আছাম তেওঁলোকে অসমখন শাসন কৰাৰ বাবে এটা লেজিটিমেচিৰ সন্ধানত আছে ছ' ইট ইজ নট এ কনফ্লিক্ট বিটুইন হিন্দু এণ্ড মুছলিম ইট ইজ এ কনফ্লিক্ট বিটুইন এ কালচাৰ উইচ ইজ ৰিপ্ৰেজেণ্টেড বাই আছামছ আমাৰ কম্প'জিট কালচাৰটোৰ বিৰুদ্ধে আমাৰে কালচাৰটো ডিষ্টৰচন কৰি তেওঁলোকে আন এটা কালচাৰ আমাৰ ওপৰত জাপি দিব খুজিছে